Guys, good morning. Itia goyasu amar ghoropara rohale. Rohat scooty khon thoi pla ami tapsot line gari dis amaru. Kot jam goyasu. Alo pisar aru itia sao ke ekdam pura fog. Itia dosta bantil aji bohut koli poise. Pura thanda koli dekhibole phal. Kintu rati bhor uthibole problem. Ki alap ki ba bohut. Aru heri ami kot jam kyo jam mane aru kene ke jam gutei khini kom. Okom okom dhori jara ami prothome roha pailo tapsot mu koibol ka kisman kam ase. Yeah, finally, আজি আহি পাই গলো সেই দিনটো আহি গল আমি রাত মানে অহাকালি তো জুরো ন অহাকালি আতিপুয়া আদিন গ উৎপাদ হল দেন আমি ভাল ডিসিশন ললো যেহেতু আজি কাম নাই ওদিকে আজি ইভিনিং আহি পাই গলো পে ধুনি আপনা ন্যাচারাল দেখাম বাৰু মা ধুনিয়া প্রাকৃতিক দৃশ্য গব লাগিব এইফালে আছে মন গ্রিনারি আছে আপনা দেখাম কাইলে মানে বেক ক্যাম কৰি কাইলে আহি পাই মানে সরি রাতিপুয়া খোৱা পৰা আপনা উঠাৰ পিছত ধুনিয়াকে দেখাম সময় পাও যদি রাতিপুয়াটো ব্যস্ত হৈ যাবল জোৰ মেকআপৰ কাৰণে কইটা দিন আহিছে নেদেখাওঁ এতিয়া একদম কাইলৈ একদম মেকআপ কৰাৰ পিছত দেখাম কেনে দেখাওঁ এই আৰু বিয়া ঘৰ একদম সম্পূৰ্ণ বিয়া ঘৰৰ পৰিৱেশ চাই থাকো ভিডিঅটো পুৰা বৰ্ষা চাওক বেগৰ পৰা ব্লেংকেট লৈ ধুনা লৈ আছো এনেকৈ ঠাণ্ডা লাগিছে বিয়া ঠাণ্ডা ইয়াৰ সন্মুখত পথাৰ এটা পৰা জেকেট পিন্ধিও অঁ তেওঁ ঠাণ্ডা মানে মৰা তাৰ ৰিজয় মেহেন্দি লগাইছে আমাৰ এইজনী ভণ্টি দীপশিখা আৰু আমাৰ বাইদেউ খাই আছে সেইজনী বাইদেউ চাহ খাই আছে আৰু নিজৰ মেহেন্দি লগাই আছে আকৌ কৈছো হেল্ল' এভৰিৱান ফাইনেলি মানে কি আৰু মেক অভাৰ কৰিবকে অহা হোৱা নাই একদম আহিছোঁ মানে গোটেই কামেই কৰিব লগা হৈছে দৰাৰ গোটেই সাজটো পেক কৰিছোঁ জোতাৰ সৈতে একদম আণ্ডাৰৱেৰৰ সৈতে গোটেইখিনি পেক কৰি আছোঁ ৰিজু বিয়াত কি কি কৰিব লগা আছে দেখিছে মই আহিছোঁ মেক অভাৰ কাম কৰিবলৈ কিন্তু কৰিব লগা আছে ইয়াতে কিন্তু ভাল লাগিছে আগতে কৰি পোৱা নাছিলোঁ আজি এইটো একদম আহোমৰ দৰাৰ সাজ মুগাৰ কুৰ্তা মুগাৰ গামোচা চকলং বিয়া দেখিব আৰু চকলং বিয়া দেখিব আমাৰ ব্লগত অকণো স্কিপ নকৰাৰ ভিতৰত শেষলৈকে চাই থাকক তেতিয়াহে চকলং বিয়া দেখাবলৈ গৈ আছোঁ আৰু আমিও চাবলৈ গৈ আছোঁ ফটো ফাৰ্ষ্ট টাইম আপোনালোকো দেখাম And she's ready now. Beautiful Vijit Sivam on her children. এতিয়া দেখো না এতিয়া মানে নহয় জাপি টিভি সিম্পল ইমান ফটো উঠিবি আৰু কাইলৈ আজিৰ পৰা ষ্টাৰ্ট হৈছে তই ইমানটো কাণ দেখা নাছিলি কিমান ফটো দেখিছে একদম লাভ মেৰেজটো
অটোমেটিকলি আহিব আৰু ভিতৰৰ পৰা কোন আ কি দেখো না বিশাল নো বিশাল শুনেকে কেমেৰা কৰি আছে বিশাল বিশাল এ বিশাল কোন ব্লগ চেনেলটা আছে অ বিশাল আৰু দাদা দাদা নামটো কি আছিল আজি জোৰোণ আৰু আমি ৰেডি হ'লোঁ যদি ভণ্টি আছে একদম তাই গীতানগৰ হয় ন গীতানগৰ মই গৈছিলোঁ সিহঁতৰ ঘৰত এবাৰ তাই লগৰ ছোৱালী যিখিনি ধুনীয়াকৈ ৰেডি হৈছে ময়ো চেষ্টা কৰিছোঁ মই ৰেডি হ'বলৈ সঞ্জীৱ ৰেডি হৈছে ভিডিঅ'টো শেষলৈকে চাই থাকক যিহেতু এখন দৰাজন হৈছে আহোম সম্প্ৰদায়ৰ বিয়াখন চকলং পথাৰ হ'ব আৰু ময়ো ভেৰি মাছ এক্সাইটেড টু চি কেনেকুৱা হয় কি কথা আৰু গতিকে ভিডিঅ'টো অকল স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক বহুত ধুনীয়াকৈ গোটেইখিনি ভিডিঅ' কৰি যাম চাই থাকক আৰু দুজনী ধুনীয়া ধুনীয়া ছোৱালী আছে এইজনী ধুনীয়াকৈ ধুনীয়া ধুনীয়া ছোৱালী তাই ঘৰ জাগিৰোডত আৰু এই ঘৰ হৈছে ফুলগুৰি মানে আমাৰ ঘৰৰ ওচৰত আহিব লাষ্টখন চোৱা আহি নামাই দিয়া আহি নামাই দিয়া লাষ্টে দৰা মানে দৰা ঘৰ অনুযায়ী আহি পাইছে দিছে গাড়ী ৰখাইছে মই ফ'কাছটো দি দিছোঁ গাড়ী মাত্ৰ আহি পাইছোঁ জোৰোণ আহি পাইছে গতিকে সকলো ব্যস্ত পূৰা জাষ্ট আপোনাৰ মানে গোটেই পৰিৱেশটো দেখালোঁ ভাত পানী খালেও দৰা ঘৰো গ'লগৈ একদম মই কাপোৰ সলাই দিলোঁ আৰু মই ফটো উঠি আছোঁ আচলতে কেণ্ডিড ফটো উঠিছোঁ এনেকৈ এনেকৈ হাঁহি আহি ফটো উঠিছোঁ কেণ্ডিড ফটো মজা হৈছে ফটোবিলাক আৰু ইয়াৰ পৰিৱেশটো ইমান ধুনীয়া খুব ধুনীয়া নেচাৰেল পৰিৱেশ শ্বুটিঙৰ লোকেশ্যনৰ নিচিনা লাগিছে পথাৰ ইয়াত বোলে ৰাতি হাতীও ওলায় পৰহি ওলাইছিলে আমি পুৰা একেবাৰে লেকচাৰ কইনা ফেডেলি হৈ আছে এতিয়া কইনা কইনা সেইকাৰণে বেকৰ পৰাই দেখুৱাও এতিয়া বৰ ধুনীয়া হৈ আছে আজি বিয়াৰ মেকআপ আৰম্ভ হ'ব আৰু আজি একদম ব্ৰাইডেল মেকআপ ফাইনেল ব্ৰাইডেল মেকআপ কৰিবলৈ গৈ আছোঁ গতিকে আশীৰ্বাদ কৰিব মানে তেতিয়ালৈকে কৈ থাকিব আশীৰ্বাদ আকৌ ভিডিঅ'টো দেৰি হ'ব মাহঁতে বুজিছোঁ কেনেকুৱা অনুভৱ বিয়া হোৱা মনটোত বেয়া লাগি আছে স্বাভাৱিক অ'কে বাৰ বাজিছে মেকআপ অলমষ্ট হৈছে হেয়াৰ কৰি আছে আৰু ফটো আহিছে ফটোগ্ৰাফাৰ কমপ্লিট লুকটো অলপ পিছত দেখাই আছোঁ আহি পালে আৰু নাজবিন এতিয়া জল্দা জল্দি অকণ পুৰা উৎপাত লাগি গৈছে চাৰে তিনিটা বাজিল আমিও অকণমান ষ্টাইল কৰি লৈছোঁ আৰু মানুহৰ একদম জুই বাহিৰত দেখাই আছে ৰেডি হৈ গ'লো একদম ফটোগ্ৰাফাৰ ৰেডি ফটোগ্ৰাফাৰ অথনিৰ পৰা ৰেডি মই জাষ্ট একদম বিশাল ভাইটি ফটোগ্ৰাফাৰ অথনিৰ পৰা ৰেডি মই জাষ্ট ৰেডি হৈছোঁ এতিয়া মই গম পাইছে গোটেই ইমান সময় মানুহ মেকআপ কৰিছোঁ সেইটো সঞ্জীৱ দেখাই দিয়া হয় আৰু এইবিলাক কয় না মজাকৈ উঠি আছে এইজনী কইনাৰ ফাইনেল লুক দেই মজাকৈ দেখাই আছোঁ ভালকৈ মানুহখিনি লগত ফটো উঠি লওক ফটো চটো উঠি আছে ইয়াৰ নাজবিন মমি আহি পালে ইমান দূৰলৈ আহিছে বিয়া কেনেকুৱা বহুত ভাল ভাগৰ লাগিছে নেকি দুপইণ্ট লাগিছে ইমান দূৰ আহিছে আৰু ন আৰু এয়া মানুহে মেক অভাৰ দিছে কেনেকুৱা পাৰিবানে দুটা টাইম কত আহিব বাপৰে ইমান ফূৰ্তি দেখাত টুইন যে লাগে টুইন নহয় আচলতে লোক এঘাৰ মাহত লোক চেম না মোবাইলে
অশান্তি মানে পুরা লেকচাৰ দিবলে আৰু ভাল লাগিল আৰু লগ পাই সবকে একদম চিম্পল পাৰ্টি মেকআপ দিছো পোহৰত একদম স্মকি আইজ কৰিছো চিম্পল একদম লুক দিব চেষ্টা কৰিছো Alexar mommy ahi phona besta আমি চকলং বিয়া দেখুৱাম চ' অলপ দেখুৱাইছোঁ প্ৰিপেৰেশ্যন কলপুলি এনেকৈ দিয়া হৈছে ৰংগোলী কৰি আৰু 101 চাকি প্ৰয়োজন হয় চ' ইয়াৰ প্ৰিপেৰেশ্যন চলি আছে ইহঁতে আৰু কি কৰিব পুৰা চেলফি উঠাত ব্যস্ত ইয়াৰ গোপিনীবিলাক নোৱাবলৈ ৰেডি হৈছে চিলাই দিছে বাচ্চা পাৰ্টি ভাঙিয়ে যাব আৰু এই সময়খিনি সঁচাই বেয়া লাগে মাকে কান্দিছে তাইও কান্দিছে চাবলৈ একদম পুৰা ভিৰ দৰা গাড়ী আহি আছে পৰিলে পৰিলে নপৰিলে নাই বাদ দিয়া ইয়াকো দাঙো আমি কইনা দাঙিবলৈ একদম ভায়েক ৰৈ আছে ধুনীয়াকৈ মই তোমাক গ্ৰহণ কৰিম নহয় তুমি উঠালে আমি নোৱাৰিলে
3:30 বাজিলে ইয়াৰ টোপনি ধৰিছে পুৰা টায়াৰ্ড ফিল কৰি আছো হ্যাঁ বিয়াখন টোপনি নাই সব টোপনে টোপনে এনেই বহি আছে ফটোগ্ৰাফাৰ আৰু আমাৰ ফ্ৰেণ্ডছবিলাক বিয়া কইনা দৰাক লৈ একদম ফটো উঠাই আছে আহোম কইনা দৰা তাৰ ভিতৰত বৰ্তমান আহোম সম্প্ৰদায়ৰ বিয়া হৈ একদম আহোম সম্পূৰ্ণ আহোমৰ বেশ পোষাত একদম আৰু সম্পূৰ্ণ আহোমৰ কইনা হৈ গ'ল আৰু দেখিছে ফটোশ্বুট কৰাত ব্যস্ত আৰু এইখিনি এটা কথা ক'ব লাগিব এই ভণ্টি দুজনী ভণ্টি কাম ফ্ৰেণ্ড ফ্ৰেণ্ড হৈ গ'ল আৰু দীপশিখা এজনী হৈছে আমাৰ মৰমৰ টিকলি আৰু আৰু এই হৈছে আমাৰ মৰমৰ বান্দিতা আৰু এইখিনিতে মই ক'ব লাগিব আৰু দুজনী আছে মই দেখাম বাৰু মানে ইহঁতক অলপ টাইম লগ পাই এনেকুৱা লাগিলে যে বহুত দিন হৈছে নাকি এনেকুৱা লাগিলে সফল মূৰ্তিয়ে কৰোঁ বিয়াত ভালকৈ টাইমটো স্পেণ্ড হ'ল আমিও যাওঁ আৰু বিদাই একদম টোপনিয়া টোপনিয়া দৰা গাড়ীত আহি ৰহাত নামিলোঁ যিহেতু বহুত ৰাতিপুৱা হৈ আছে নাজবিনহঁতে ঘৰত যাব গাড়ী নাপালে ত' মানাহঁতে ঘৰত গ'লে অহা নহয় এই সুবিধা আমাৰ ঘৰলৈ অহা হৈছে ৰাতিপুৱা আলহী তোমালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মুডজ ব্লগ সদায় চাই থাকিব মুডজ ব্লগক মানে মুডজ ব্লগ আপোনালোকে নাচালে মানে মৰম দিলে মুডজ ব্লগ অৰ্থ নাই গতিকে চাই থাকিব মুডজ ব্লগ আপোনালোকে নেক্সট ব্লগত লগ পাম লাভ ইউ।